নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 29 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল আজিৰ ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰোঁ দৰ্শকসকল এই মুহূৰ্তত জনাবলৈ লৈছোঁ আজি ৰাতিপুৱাৰ প্ৰথম খবৰটো হৈছে মুখ্যমন্ত্ৰীয়ে শুভাৰম্ভ কৰিলে অসম মাইক্ৰ'ফাইনেন্সৰ উদগনি আৰু ৰেহাইৰ আঁচনি দৰ্শকসকল চাওক এয়া হৈছে আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ এয়া হৈছে ৰাজ্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এনেদৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুভাৰম্ভ কৰিলে অসম মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাইৰ আঁচনি 2021ৰ আৰু ৰাজ্যখনৰ মহিলা সবলীকৰণৰ দিশত এক ডাঙৰ পদক্ষেপ হিচাপে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেজপুৰ কলেজিয়েট উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰত আয়োজিত এক অনুষ্ঠানত অসম মাইক্ৰ'ফাইনেন্স উদগনি আৰু ৰেহাই আঁচনি শীৰ্ষক অবিলাসী আঁচনিখন আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে আৰু দৰ্শকসকলে এই অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে বিভিন্ন ক্ষুদ্ৰ বিত্তীয় প্ৰতিষ্ঠানৰ পৰা ঋণ গ্ৰহণ কৰা 5 গৰাকী মহিলাক প্ৰতীকী হিচাপে ঋণ ৰেহাইৰ চেক প্ৰদান কৰি আঁচনিখন শুভাৰম্ভ কৰে আৰু ৰাজ্যখনৰ মুঠ 24 লাখ ঋণগ্ৰস্ত মহিলা উপকৃত হ'বলগীয়া এই আঁচনিৰ অধীনত শোণিতপুৰ জিলাৰ 59,468গৰাকী মহিলাৰ প্ৰতিগৰাকীয়ে 16,000ৰ পৰা 15,000 টকা পৰ্যন্ত ঋণ ৰেহাইৰ চেক লাভ কৰিব আৰু দৰ্শকসকলে আনুষ্ঠানিক ভাষণত প্ৰদান কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় ৰাজ্যৰ দুখীয়া ঋণগ্ৰস্ত মহিলাসকলক সকাহ দিয়াৰ বাবে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিব বুলি নিৰ্বাচনৰ সময়ত প্ৰদান কৰা প্ৰতিশ্ৰুতি চৰকাৰ গঠনৰ 6 মাহৰ ভিতৰত আখৰে আখৰে পালন কৰিবলৈ সুযোগ পোৱাটো চৰকাৰৰ বাবে অতিশয় এক ভৈৰৱৰ কথা আৰু চৰকাৰৰ এই পদক্ষেপ দৰিদ্ৰ মহিলাসকলক এক দীৰ্ঘদিনীয়া দুধ নিচিন্তাৰ পৰা মুক্ত কৰাত লগতে ন উদ্যমেৰে গঠনমূলক কামক নিজকে নিয়োজিত কৰা প্ৰেৰণা যোগাব বুলি তেওঁ আশা প্ৰকাশ কৰিছে আৰু দৰ্শকসকল আজি শুভাৰম্ভ কৰে আঁচনিখনৰ প্ৰথম পৰ্যায়ৰ নিয়মীয়াভাৱে ঋণ পৰিশোধ কৰি থকা প্ৰায় 11 লাখ মহিলালৈ 25,000 টকা পৰ্যন্ত উদগনি আগবঢ়োৱা হ'ব বুলি উল্লেখ কৰে এনেদৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু মহিলাসকলক তেওঁলোকৰ ঋণৰ বাকী টকা ঋণৰ কিস্তিসমূহ নিয়মীয়াভাৱে পৰিশোধ কৰি যাবৰ বাবে আহ্বান জনায় মুখ্যমন্ত্ৰীয়ে আৰু লগতে কয় এই আঁচনিৰ অধীনত লাভ কৰা উদগনিৰ ধনৰাশি ঋণৰ পৰিশোধৰ বাবে অন্যান্য কামত ব্যয় নকৰিবলৈ তেওঁ হিতাধিকাৰীসকলক প্ৰতি আহ্বান জনাইছে দৰ্শকসকল এয়া হৈছে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু সময়ৰ আগতে এনেদৰে কৈছে আৰু ৰাজ্যত প্ৰথম পৰ্যায়ত মাইক্ৰ'ফাইনেন্সৰ ঋণ মাপ প্ৰক্ৰিয়া আৰম্ভ চলি আছে প্ৰথমতে তেজপুৰৰ পৰা আৰম্ভ হৈ আছে 9খন জিলাত আৰু আজি হৈছে 29 নৱেম্বৰ 28, 29, 30 নৱেম্বৰ 3 দিনত ৰাজ্যৰ 9খন জিলাতে ঋণসমূহ মাফ কৰি দিয়া হ'ব অৰ্থাৎ এই চেকসমূহ দিয়া হ'ব 25,000 কোটি টকাৰ দৰ্শকসকল আজি ৰাতিপুৱাৰ 2 নম্বৰ খবৰটো হৈছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে আজি মাখিবাহত উপস্থিত হৈ নাগৰিকত্ব সংশোধনী আইন সম্পৰ্কে নিজৰ মত প্ৰকাশ কৰে এয়া হৈছে অসমৰ কণ্ঠশিল্পী জুবিন গাৰ্গ আৰু মাখিবাহৰ নৱনিৰ্মিত ৰাজহুৱা পুথিভঁৰাল উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকি সাংবাদিকৰ আগত মুখামুখি হয় জনপ্ৰিয় শিল্পীগৰাকী আৰু সাংবাদিকে কাক লৈ পুনৰ আন্দোলন হ'ব নেকি সম্পৰ্কে সোধা এক প্ৰশ্নৰ উত্তৰত জুবিন গাৰ্গে কা আন্দোলন সম্পৰ্কে এতিয়া একো সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই পৰৱৰ্তী সময়ত আছুৰ উপদেষ্টা সুমজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ সৈতে আলোচনা কৰি এই সম্পৰ্কে সিদ্ধান্ত গ্ৰহণ কৰিলে জনোৱা হ'ব বুলি এনেদৰে সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰী এনেদৰে সংবাদ মাধ্যমৰ আগত জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে কয় আৰু ইপিনে বৰাক উপত্যকাত অসমীয়া ভাষাক কৰা অপমান সম্পৰ্কত সোধা আন এক প্ৰশ্নৰ উত্তৰতো জুবিন গাৰ্গে এজন মানুহৰ কামে সমগ্ৰ বৰাক উপত্যকাৰ মানুহৰ মনোভাৱ প্ৰকাশ নকৰে বুলি কয় আৰু তেওঁ লগতে কয় জুবিন গাৰ্গে কয় বৰাকৰ সকলো মানুহ বেয়া নহয় এজন মানুহে কৰা এইবোৰ কামত বেছি গুৰুত্ব দিব নালাগে বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাৰ মাজত সদায় একতাৰ বান্ধোন আছে জুবিন গাৰ্গে এইদৰে সাংবাদিকৰ আগত মন্তব্য প্ৰকাশ কৰিছে দৰ্শকসকল আজি ৰাতিপুৱাৰ 3 নম্বৰ খবৰটো হৈছে ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাই আছোঁ এটা ডাঙৰ খবৰ ইয়াত চাওক দৰ্শকসকল কোৱা হৈছে এয়াৰটেল আৰু ভোডাফোনৰ পাছত ৰিলায়েন্স জিঅ'ই দেওবাৰে ইয়াৰ প্ৰিমিয়াম প্লানৰ মূল্য বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছে
আৰু দৰ্শকসকল দেওবাৰে ৰিলায়েন্স জিঅ'ৰ সৰ্বনিম্ন প্লেনৰ মূল্য 75 টকাৰ পৰিৱৰ্তে 91 টকাৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু চলিত বৰ্ষৰ 1 ডিচেম্বৰৰ পৰা গ্ৰাহকসকলৰ বাবে জিঅ'ৰ এক বৰ্ধিত মূল্যৰ প্ৰিপেইড প্লান উপলব্ধ হ'ব দৰ্শকসকল নিশ্চয় আপোনালোকে জানিব পাৰিছে আৰু এয়াৰটেল আৰু ভোডাফোনৰ আইডিয়া এতিয়া ইয়াৰ প্ৰিপেইড প্লানৰ মূল্য 20ৰ পৰা 25% বৃদ্ধি কৰাৰ কথা ঘোষণা কৰাৰ পাছত ৰিলায়েন্স জিঅ'ই নিজৰ প্লানৰ মূল্য বৃদ্ধি কৰাৰ কথা ঘোষণা কৰে আৰু উল্লেখযোগ্য যে কোভিড মহামাৰীৰ পাছত পৰাই বিধ্বস্ত হৈ পৰা দেশৰ আৰ্থিক অৱস্থা কিছু সুস্থিৰ ৰূপলৈ উভতি অহাৰ সময়ত দেশত টেলিকম কোম্পানীসকলে এইদৰে নিজৰ নিজৰ সেৱাৰ মূল্য বৃদ্ধি কৰাক লৈ উপভোক্তাসকলৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে দৰ্শকসকল আজি ৰাতিপুৱাৰ আন এটা খবৰ হৈছে মৃতদেহ কঢ়িয়াই নিয়া বাহনে খুন্দা মাৰিলে ট্ৰাকত আৰু অন্তিম সৎকাৰৰ বাবে যোৱা 18জনৰ মৃত্যু আৰু 20জন আহত হৈছে দৰ্শকসকল এই ঘটনা সংঘটিত হৈছে পশ্চিমবংগৰ নদীয়া জিলাত 28 নৱেম্বৰত ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হয় বুলি জানিব পৰা গৈছে আৰু মৃতদেহ কঢ়িয়াই নিয়া এখন বাহনে ৰাজপথত ৰখাই থোৱা এখন ট্ৰাকত খুন্দা মৰাৰ ফলত এই দুৰ্ঘটনা সংঘটিত হয় আৰু শোভাযাত্ৰা অংশ লোৱা 18গৰাকীলৈ লোকৰ এই দুৰ্ঘটনাৰ ফলত মৃত্যু হয় লগতে আহত হয় প্ৰায় 20গৰাকীকৈ লোক আৰু আৰক্ষীয়ে জনোৱা অনুসৰি মৃতকেইজনৰ ভিতৰত 6গৰাকী মহিলা আছিল আৰু এটি শিশু আছিল বুলি জানিব পৰা গৈছে আৰু পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে টুইটাৰ জৰিয়তে শোক প্ৰকাশ কৰে আৰু মুখ্যমন্ত্ৰী বেনাৰ্জীয়ে এই পথ দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ পৰিয়ালৈ লগে লগে আৰ্থিক সাহায্য প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে সংবাদ মাধ্যমৰ আগত আৰু আৰক্ষীয়ে জনোৱা যে এখন বাহনত এটি মৃতদেহৰ লগত পৰা 35গৰাকীকৈ লোক আহি আছিল আৰু তেওঁলোকে মৃতদেহৰ অন্তিম সৎকাৰৰ বাবে শ্মশানলৈ আহি আহিছিল আৰু এই দুৰ্ঘটনা ইমানেই ভয়ংকৰ আছিল যে তিতাতে 12জনৰ মৃত্যু হয় আৰু বাকী 6জন হাস্পতালত মৃত্যু হয় আৰু এই পথ দুৰ্ঘটনাত কেইবাগৰাকী লোক আহত হয় আৰু বৰ্তমান তেওঁলোকক হাস্পতালত ভৰ্তি কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু দৰ্শকৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে ইতিমধ্যে দৰ্শকসকল ৰাতিপুৱাৰ শেষৰ খবৰটো হৈছে জেললৈ প্ৰেৰণ কৰাৰ পাছতে প্ৰচণ্ড বুকুৰ বিষ বিতৰ্কিত বংগালী নেতা প্ৰদীপ দত্ত ৰয় আৰু জেললৈ প্ৰেৰণ কৰাৰ পাছত প্ৰচণ্ড বুকুৰ বিষ বিতৰ্কিত বংগালী নেতা প্ৰদীপ দত্ত ৰয় নিশা শিলচৰ হাস্পতালত ভৰ্তি কৰা হয় আৰু প্ৰচণ্ড বুকুৰ বিষৰ কাৰণে নিশা প্ৰায় 2মান বজাত শিলচৰ কেন্দ্ৰীয় কাৰাগাৰৰ পৰা মেডিকেলত ভৰ্তি কৰা হৈছে বিতৰ্কিত নেতা প্ৰদীপ দত্ত ৰয়ক আৰু পিছে নিশা শিলচৰ মেডিকেলত ভৰ্তি কৰাইছিল জেল কৰ্তৃপক্ষই আৰু নিশা মেডিকেলত চিকিৎসা চলাৰ পাছত সুস্থ হৈ উঠে তেখেত আৰু যাৰ বাবে হাস্পতালত কিছু সময় ৰখাৰ পিছতে হাস্পতাললৈ ফলাই যাবলৈ দিয়ে নেতাগৰাকীক আৰু হাস্পতালৰ পৰা যাবলৈ অনুমতি দিয়াৰ পিছতে পুনৰ জেললৈ লৈ যায় বিতৰ্কিত বাংগালী নেতাগৰাকীক দৰ্শকসকল এয়া আছিল আজি ৰাতিপুৱাৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ